কৃষ্ণ গঙ্গা হরে রাম হরে রাম রাম সকলা নিগম কল্পতরু তার ফলমহা ভাগবত হুকমুখে আহে ভূমিত ভয়লা বেদিত রক্ষতা সতুরাজিতু জন কৃষ্ণ শরণ দিয়া মনা পরমান্তু খাপিউক রক্ষমিত পরমান্তু খাপিউক রক্ষমিত। কৃষ্ণ ছবি হে রাম ইন্দ্ৰাদি দেৱগণা দেখি হব ৰংগবানা প্ৰশংসা কৰে বেৰি ধ্ৰুৱ হেৰি সময়ত আৰোহিয়া বিমানত পাইলা স্বৰ্গ পৃথিৱী কছাৰি সেই বেলা ডুবে আখি বিমানত জন্তবকে শুনিতি মাতি স্মৰিলান্ত হৰি হৰি মাতি মোৰ নেৰাইলা সংসাৰ ঘোৰ পৃথিৱীত পৰি থাকিলান্ত স্বামীটো নৰাইক ভৈলা নিৰানন্দ হৈয়া ৰৈলা ময়ো আৰু নকৰিলো শুদ্ধি ধ্ৰুৱক মুখক দেখি পৰিষদে কাৰ্যলক্ষী বুলিলান্ত ৰাজক সম্বোধি নিপতিৰ মুখ চাই সুনন্দ নন্দন দৈ বোলে শুনি হুক মহাৰাজ মাটিক লাগিয়া মনে কষ্ট কৰা অকাৰণে ইংগিতে জানিলো তো আকাজ ৰাজা ওপৰক বুলি চাৰি দেখা মাথা তোলে সমীপতে তোমাৰ আগত নেয় পাৰিষদ গণে চলি যান্ত ৰংগমনে আৰু ইয়াত দিব্য বিমানত এই মাতে চলি যান্ত যেই জেঠান পান্ত গ্ৰহ ঋষি মুনি গণ যত অধ্যক্ষ কৰি দান পূজা কৰি বহুমান পুষ্প বৃষ্টি কৰন্ত এই মাতে পূজা পাই তলিক কমি যায় পালা পৰম পদ নিদান তিনি লোকৰ মাজ জাত থাকি হাম ৰাজ
প্ৰকাশ কৰায় বিদ্যমান চন্দ্ৰ সূৰ্য তৰা গণে পুৰি পুৰি ৰাতি দিনা প্ৰদক্ষিণা কৰ ৰজাহাত চতুৰ্দশ ভুৱনৰ মেধি হুয়া নিৰন্তৰ চূড়ামণি ভৈলন্ত খ্যাত মইতে অকলন্ত বিদুৰৰ বিদ্যা মানে অল্প পুণ্য হিথান নাপায় আনে যাক প্ৰতি মাধৱৰ অনুগ্ৰহ থাকে ইজনাকে আৰু সিবে জানা পাৰে তাকে হে ৰাম যিটো জনা হোৱা মহাহুদহন্ত মন একান্তে আৰাধে কৃষ্ণ পংকজ চৰণ সমস্ত প্ৰাণীতে সমভাৱে প্ৰৱৰ্তয় ইজনাকে হিতানক যাবাক পাৰয় একান্ত বৈষ্ণৱ বিনা হিতানক আনে ভক্তিহীন পুৰুষে যাবাক পাৰে কোৱেনে হেনা জানি বিদুৰ কৃষ্ণৰ পাদ পদ্ম একান্ত ভজিবা মনে নকৰিবা সন্ম অধিক তোমাত কিবা কহিবাক লাগে পাইব পাৰি খদিতনো তুমি মহাভাগে তুমি সম ভাগ্যৱন্ত নাই সংসাৰত যাক হুমৰিলা হৰি ভয়ান কালত কি কইব বিদুৰ তুমি ভৈলা কীট কীট দেখা কেনে দুবৰ মহিমা বিপৰীত সপত্নী মাতৃৰ বাক্যে আৰাধি চৰণ অল্প কালে মাধৱক পাইলা দৰিখন লভিলা পৰম পদ তলিকত হৰ যাৰ সম পৰম সম্পত্তি নাহি আৰ হে ৰাম অলক্ষিত গতি কাল চক্ৰ বুলি যাক জগতৰে আয়ু লাগি থাকে চেদিবাক হে ৰাম অনুপৰ মানুহ আদি বৎসৰ পৰ্যন্তে হেন জ্যোতি চক্ৰ জীৱা আশ্ৰয় ভ্ৰমন্তে হেনয় উৎকৃষ্ট স্থান ধুব পাই ৰৈলা যত জ্যোতি বৰ্গ সমস্তৰে মেধি ভৈলা যেন ধন্য স্বয়মৰ দে কৃষকসকলে মেধি অনুসাৰে হবে বিষগণ চলে সেইভাৱে দুবছা হবাৰে পাৰে হবে মই দুবৰ অনুসাৰে হে ৰাম দেৱ ইদ্য মুনি ঋষি গ্ৰহতাৰ চয় চন্দ্ৰ সূৰ্য আদি জ্যোতি গণ সমুদায় সমস্তৰে চূড়ামণি ভৈলা মহাক্ষয় ধ্ৰুৱৰ সম্পত্তি দেখি হবাৰে বিস্ময় হেনয় নিৰ্মল যশ ধ্ৰুৱৰ মহত গাইলন্ত নাৰদে পছে ব্ৰহ্মহত মধ্য দেৱ ঋষি মহাযখী ধ্ৰুৱৰ চৰিত গ্ৰন্থ পৰম ঋষি অনুহিত মুনি গানে পৰম ঋষে ধ্ৰুৱৰ নিৰ্মল কীৰ্তি গায়ে দশো দিশে সফল নীতি প্ৰতিব্ৰত মহাহতী
দুবহেন পুত্ৰ যতু ভৈলা পুত্ৰৱতী কি কৰিব শুনি বিৰত পুবল দুবহেন পুত্ৰ যাৰ জীৱন সাফল বেদবাদী অনুজত আছে দ্বিজশয় তারা হব শুনি তীৰ সমে নাহি কয় হে ৰাম যদি উগ্ৰ তপস্যা কৰ ৰাজা গণ বিবেক ভাগ্য তাৰো শুনি সমান দুবৰ মহিমা আৰু গান্ত মুনি বৰে অদ্ভুত মহিমা শুনি সন্তোষ হবাৰে হে ৰাম 5 বছৰৰ মাত্ৰ শিশুৱাতে ক্ষয় সপত্নী মাতৃৰ বাইকে ব্যথিত হৃদয় দুৰ্ভগাৰ পুত্ৰ বুলি কৰিলে ক নিন্দা নকৰিলা দুবক বাপেও অভিনন্দা হে ৰাম অপমানে মাতৃৰ পাখক গলা কান্দি শুনি তিও বিস্তৰ কান্দিলা গলে বান্ধি দিলা উপদেশ মাতৃ ধুবক সম্বুন্ধি সাধা পিতৃ কাৰ বাপ কৃষ্ণ কয় ৰাধি মাতৃৰ বচনে চালি গলা তপোবনে তপ কৰি আৰাধিলা হৰিৰ চৰণে লভিলা উত্তম গতি তেওঁলোকতে হাৰ পৰম পুৰুষ হৰি বৈশ্য বৈলা যাৰ 5 বছৰৰ শিশু যি কৰ্ম কৰিলা যেন তপ কৰি যেন তপ আচৰিলা বৰ চক্ৰৱৰ্তী ৰাজা নিৰন্তৰ নোৱাৰিব আৰাধিও সহস্ৰ বৎসৰ মতে বুলন্ত শুনি উক ধৰ্ম ৰাজ কহিলো তো মাতা পুছিলা যত কাজ দুবৰ নিমল যশ উদৰ চৰিত সাধু হবে গাঁও যাক পৰম পবিত্ৰ সাৱধান মনে হবে শুনা বুধ জন ধন জন যশ আয়ু কল্যাণ বৰ্ধন মিলাই পৰমা পুণ্য পতকো বঞ্চে ইহ লোকে সুখ পৰ লোকে স্বৰ্গ বুঞ্জে যিটো জনে সদা কৰি শুনে বাৰম্বাৰ মাধৱত একান্ত ভকতি হয় তাৰ যিটো ভক্তি ইটো ঘোৰ সংসাৰ তাৰ মহন্ত বৰ যিটো পৰম আশ্ৰয় হে ৰাম যত সদ গুণ মানে সকলে সঞ্চয় ব্ৰাহ্মণে শুনিলে ব্ৰহ্ম তেজ বৃদ্ধি হয় খেতিয়ে শুনিলে হয় ৰণত পণ্ডিত বৈশ্যে শুনিলে হয় ধনী বিপৰীত শুদ্ধে শুনিলে তাৰ হয় শুদ্ধ মতি হেন জানি সাৱধানে শুনা কুৰূপতি প্ৰভাতে মধ্যাহ্নে যদি শুনে কদাচিত পৰম মংগল এইটো ধুবৰ চৰিত মাখি পূৰ্ণমাখি দ্বাদশী দিনত ৰবিবাৰ দিন একাদশী দুমুখিত শুনে বা শুনা যিটো বামনৰ আগে তাহে মহাপুণ্য আৰু কি কহিবে লাগে যদ্যপি ফলক ইচ্ছা নকৰ মনে সদা ভাৱে কৰি মাত্ৰ শুনুক শ্ৰৱণে তাহাত পৰম তুষ্ট সুয়া ভগৱন্ত পৰম বিজ্ঞান জ্ঞান অনুভৱ দেন্ত পৰম পবিত্ৰ বিষ্ণু বৈষ্ণৱ জ্ঞান
আন বিজ্ঞানত যুত অমিত সমান যিটো আকে কৃপা কৰি শুনাৱে লোকক হবে দেৱ দেৱী কৃপা কৰন্ত তাহাক হে ৰাম মইতে বুলন্ত শুনা কুৰুবীৰ বৰ পৰম অদ্ভুত কীৰ্তি কহিলো দুৰ্বৰ বিহু লীলা এৰি মাতি গৃহ পৰিহৰি বিষ্ণুৰ পৰম পদ পাইলা যেন কৰি ইখ বহকালে কথা কহিলো তো মাত যাৰ সম পুণ্য কথা নাই সংসাৰত আচাৰ্য মহিমা এইটো ধুবৰ জ্ঞান জানা কুৰুপতি সমাপতি এহি মান নমো নমো পৰম মংগল লক্ষীপতি অজ্ঞানীৰ জ্ঞান দাতা অগতি অগতি যাহাৰ সেৱাত তৰে দুঘুৰ সংসাৰ কৰোপনি পাত কোটি কোটি নমস্কাৰ ক্ষমিওক মোৰ অপৰাধ নিৰন্তৰ নাজানিব নাইলো এইটো চৰিত্ৰ তোমাৰ তুমি জগতৰে জীৱ ঈশ্বৰ নিয়ন্তা তুমি চৰাচৰন্ত জামি পৰমাত্মা হৃদয়ত থাকি যেন দিলা উপদেশ তাকে হস্য দীঘ চান্দে ৰচিলো নিশেষ তুমি জৰ জীৱ তুমি চৈতন্য প্ৰকাশ যেন জৰ লোহা ভ্ৰমে চুম্বকৰ পাশ মহন্ত হবক কৰ জোৰে বোলো বাক অজ্ঞ হেন জানি কৃপা কৰিও আমাক নকৰিবা নিন্দা দেখি পদত দুখন বিশেষত মহন্তৰ ক্ষমা ভূষণ হে ৰাম পৰম মংগল এইটো কৃষ্ণ কীৰ্তনত কোন লাভ আছে দুখ গুণ বিচাৰত দুজনে ইয়াত ৰখে গুণ দুখ মহাজনে পাৱাত পৰম সন্তোষ কবি ৰত্ন সুত বিষ্ণু ভাৰতী বাদতে আপুনিষে কৰে নৰে আপোনাৰ গতি আপোনাক আপুনিষে নেয় গতি জানি এক চিত্তে কৰা হৰিত ভকতি যুগ ধৰ্ম বিচাৰি জানিবা তত্ত্বহাৰ কলিত কীৰ্তন বিনে ধৰ্ম নাই আৰ সত্য যুগে ধ্যান কৰি পায় যেন মত তেতা যুগে সেই গতি পায় যজ্ঞত পূজা কৰি পাৱে সেই গতি দাপৰত কলিত পায় গতি নাম কীৰ্তনত সকলো শাস্ত্ৰ এইটো বচন পখন্ত জানিয়া বিশ্বাস কৰা হৰি কীৰ্তনত শুনিওক নৰলোক এইটো কৃষ্ণ কথা ভাৰত বিমিত জন্ম নকৰে বৃথা হেনয় নিশ্চয় মনে সাৱধান কৰি অনুক্ষণে ডাকে হবে বোলা হৰি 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 রাম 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 কৃষ্ণ জয় রাম জয় নারায়ণ জয় কৃষ্ণ জয় জগৎ গুরু শ্রীমন্ত শঙ্কর কৃষ্ণ হরি অপরাধ বিনাশন তজ নাম নারায়ণ জানি নামে পখিলু হারানে আনগতি নাহিকে মরণে অপরাধ ক্ষমা কৰি তুমি দয়াশীল হৰি মোক ৰক্ষা কৰি শৰণে
মুখ রক্ষা করে শরণে সীমান্ত অহংকারা হরে ভকতারা জানা যেন কল্পতারু তাহান্তা বিনায় নাই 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 আমার পরমা গুরু তাহান্তা বিনায় নাই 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 আমার পরমা গুরু কৃষ্ণ হরি ও রাম কৃষ্ণ।